নমস্কাৰ, ডিজিটেল অসম চেনেলটোলৈ মই অসীম মিঠাই আপোনালোক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি এটা নতুন টপিক লৈ আহিছোঁ, যিটো হ'ল আপোনাৰ ফ্ৰেঞ্চাইজি মডেল। ফ্ৰেঞ্চাইজি হ'ল এটা এনেকুৱা ধৰণৰ বিজনেছ মডেল যিটোত কিছুমান কোম্পানীয়ে নিজৰ বিজনেছ এক্সপেণ্ড কৰিবলৈ তেওঁলোকে ব্ৰেণ্ড নেম আৰু তেওঁলোকৰ বিজনেছ মডেল ইউজ কৰি পইচা ইনকাম কৰিবলৈ সুবিধা কৰি দিয়ে। আজি ভাৰতৰ 700ৰ অধিক দেশী বিদেশী কোম্পানী আছে যিবোৰৰ ফ্ৰেঞ্চাইজি মডেলত কাম কৰে। এইটো ভিডিঅ'ত মই দেখুৱাম ফ্ৰেঞ্চাইজি কেনেকৈ ল'ব পাৰি, ক'ত কেনেকৈ এপ্লাই কৰিব লাগে আৰু অসমৰ ইয়াৰ প্ৰভাৱ কি আৰু ইয়াৰ পৰা কেনেদৰে ইনকাম কৰিব পাৰিব। যেনেকৈ পতঞ্জলি, আমুল, অ'লা, উবেৰ, লেইছ, ডমিনোজ, কে এফ চি এইবোৰ কেনেকৈ বিজনেছ কৰিব পাৰি। ৰিচাৰ্চ কৰি পোৱা গৈছে টকা মানে 3 লাখমানত আপুনি ইয়াৰ পৰা ভাল বিজনেছ কৰি স্বাৱলম্বী হ'ব পাৰে। ফ্ৰেঞ্চাইজি হ'লে এটা এনেকুৱা ধৰণৰ বিজনেছ য'ত কমিছন বেচিছত পইচা পোৱা যায় আৰু আপোনালোকে যিটো কোম্পানীৰ মাল বিকিব কমিশন তাৰ পৰা 10% বা 15% পোৱা যায়। যদি আপুনি কোনোবা কোম্পানীৰ ফ্ৰেঞ্চাইজি লয় তেতিয়া তেওঁলোকৰ নিৰ্ধাৰিত নিয়ম মানি চলিব লাগিব আৰু ছিকিউৰিটি এমাউণ্ট এটা জমা কৰিব লাগিব। সকলোতকৈ ভাল গুণ হ'ল সেইটো কোম্পানীৰ আপুনি কোনো এডভাৰ্টাইজমেণ্ট কৰিব নালাগে, কাৰণ তেওঁলোকে অলৰেডি জনাজাত হয় আৰু এডভাৰ্টাইজমেণ্টৰ তেওঁলোকে নিজে কৰে। আপোনাৰ মাত্ৰ তেওঁলোকৰ মাল চেল কৰিব লাগে। স্মাৰ্ট চিটিৰ লগতে সৰু নগৰ চহৰতো ইয়াৰ প্ৰচলন বহুলভাৱে কৰা দেখা যায় আৰু ইয়াৰো আপুনি ইনভেষ্টমেণ্টো 50,000ৰ পৰা 4-5 লাখ 1 কৰোৰ টকালৈকে ইয়াৰ এইটো বিজনেছ কৰিব পাৰে। মানে আপোনাৰ ষ্টাৰ্টিং 50,000ৰ পৰা কৰিব পাৰিব, যি চব বিজনেছ নহয় কিছুমান বিজনেছেছ। যদি আপুনি ফ্ৰেঞ্চাইজি ল'ব বিচাৰে কি কৰিব লাগিব জানো আহক। সকলোতকৈ আগত হ'ল পইচা কিমান ইনভেষ্ট কৰিব লাগিব। মিনিমাম 50,000ৰ পৰা 2-3 কৰোৰ টকালৈকে ইয়াক পাব পাৰিম। সৰু লেভেলৰ ফ্ৰেঞ্চাইজি ল'ব পাৰিব। যদি আপুনি ফ্ৰেঞ্চাইজি লয় ফিউচাৰ প্লানিঙো কৰিব পাৰিব লাগিব। এটা ফ্ৰেঞ্চাইজি ল'লে লোকেশ্যনো চাব লাগিব, কাৰণ যিমান ভাল লোকেশ্যন সিমানেই প্ৰফিট বেছি আৰু ভিৰ হয়, আৰু য'ত বেছি ভিৰ হয় আৰু ইয়াৰ তাত বেছি চেলো হয়। আপুনি যদি গাঁৱত থাকে তেতিয়া কোম্পানী নহ'লে ক্ৰচিং চেণ্টাৰ ফ্ৰেঞ্চাইজি ল'ব পাৰে। চহৰত থাকিলে ছাৰ্ভিচ, ৰিটেইল, ট্ৰেভেল এজেঞ্চি, ফুড ৰেষ্টুৰেণ্ট, হোটেল, বিভাৰেজ, লাইফষ্টাইল, স্কুল, কলেজ, এণ্টাৰটেইনমেণ্ট, স্পা, বিউটি পাৰ্লাৰ ইত্যাদিবোৰ আপুনি ফ্ৰেঞ্চাইজি লৈ ভাল এটা ইনকাম কৰিব পাৰে। এইবোৰ ক্ষেত্ৰত ফ্ৰেঞ্চাইজি লৈ কমিশ্যন বেচিছত আপুনি কাম কৰিব পাৰিব, য'ত আপোনাৰ চেলিঙৰ ক্ষেত্ৰত কোনো ধৰণৰ টেনশ্যন ল'ব লগা নহয় আৰু এডভাৰ্টাইজমেণ্টৰ কাৰণে বাবেও কোনো চিন্তা কৰিব লগা নহয়। এয়া হ'ল ফ্ৰেঞ্চাইজি মডেল। যদি আপোনালোকে কোনো এটা ফ্ৰেঞ্চাইজি মডেল যেনেকৈ আপুনি আমুল, পূৰবী এনেকুৱা যিকোনো ধৰণৰ ফ্ৰেঞ্চাইজি ল'ব বিচাৰে মানে এটা টপিকত, তেতিয়াহ'লে আপোনালোকে তলত কমেণ্টত জনাই দিব কোনটো ফ্ৰেঞ্চাইজি ল'ব বিচাৰে, তেতিয়াহ'লে সেইটো ওপৰত মই এটা স্পেচিয়েলকৈ ভিডিঅ' বনাই ল'ম। ধন্যবাদ, আজিলৈ ইমানে। ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব নাপাহৰে যেন। আকৌ এটা নতুন ভিডিঅ' লৈ অতি সোনকালে আহি আছোঁ। ধন্যবাদ, জয় অসম।